এটা পুরনি অসম আর্হিৰ ঘৰ। যোৰহাট জিলাৰ টিয়কৰ লাহিং মাছকুৰিত আছে এই ঘৰটো। ঘৰটোৰ গৰাকী প্ৰয়াত মুক্তিনাথ শৰ্মা আছিল ডালিম খনিকৰ চাহ বাগিচাৰ কৰ্মচাৰী। 1927 চনৰ পৰা ঘৰটোৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল। মুক্তিনাথ শৰ্মাই ইয়াৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিল, কিন্তু শৰ্মাৰ মৃত্যু হোৱাত তেওঁৰ চাৰি পুত্ৰৰ সহযোগত 1935 চনৰ ভিতৰত ইয়াৰ নিৰ্মাণ সম্পূৰ্ণ হয়। 14টাকৈ কোঠাৰে এইটো আছিল অঞ্চলটোৰ এটা বৃহৎ ঘৰ। মুক্তিনাথ শৰ্মাৰ চাৰিওগৰাকী পুত্ৰ আছিল স্বাধীনতা সংগ্ৰামী। তেওঁৰ কনিষ্ঠ পুত্ৰ ইন্দ্ৰনাথ শৰ্মাৰ প্ৰচেষ্টাত এই ঘৰখন সেই সময়ত টিয়ক অঞ্চলৰ শিক্ষা, সাহিত্য, সংস্কৃতি তথা আন্দোলনকাৰীসকলৰ এক কেন্দ্ৰস্থল হৈ পৰিছিল। 90 বছৰ গৰকা এই ঘৰটো এতিয়া সংৰক্ষণৰ বাবে পদক্ষেপ লৈছে তেওঁলোকৰ উত্তৰ প্ৰজন্মই। ইন্দ্ৰনাথ শৰ্মাৰ নাতি অভিনিৱেশ শৰ্মাই পৰিয়ালটোৰ আন সদস্যসকলৰ সহযোগত এই ঘৰটোৰ মেৰামতি তথা সংৰক্ষণৰ কাম আৰম্ভ কৰিছে। তেওঁৰ ইচ্ছা ঐতিহ্যমণ্ডিত এই ঘৰটো চিৰযুগমীয়া হৈ থাকক। ঐতিহ্যমণ্ডিত ঘৰবোৰ, অসমাৰ্হি ঘৰ যিটো কয়, সেই ঘৰবোৰ লাহে লাহে বিভিন্ন কাৰণত ভাঙি পেলোৱা হয়, আৰু সেই দেখি মই দুখ পাওঁ। দুখ পাই পেলাই মই সদায় ভাবোঁ যে এই ঘৰবোৰ যদি সংৰক্ষণ কৰি ৰখা হয়, অসমৰ এটা ঐতিহ্য সংৰক্ষণ কৰা হ'ব। আৰু অসমৰ্হি ঘৰ বুলিলে আমি কি বোলো, সাধাৰণতে ইকৰাৰ বেৰ, তাৰপিছতে হাৱা ঘৰ, এই সাধাৰণতে অতি মানে যিবোৰ ৰিকুইজাৰ বুলি কয় সেই গোটেই বস্তুখিনি তাত সেই ঘৰবোৰ আছিলে। আৰু সেই ঘৰবোৰ দেখিছোঁ বিভিন্ন এতিয়া সময়ত বিভিন্নজনে ৰাখিব নোৱাৰাৰ কাৰণে ধ্বংস কৰি দিবলগীয়া হৈছে। কিন্তু আমি এতিয়া নিজাববীয়াকৈ, বিশেষকৈ ভাইটি আৰু মই মিলি পেলাই, আমি ডাঙৰ কেইজনৰ পৰামৰ্শ লৈ পেলাই আমি ভাবিলোঁ যে আমাৰ যিটো গাঁৱৰ ঘৰ, সেই ঘৰটো যদি সংৰক্ষণ কৰি ৰাখিব পাৰোঁ, মই ভাবোঁ আপোনাৰ আমাৰ এটা প্ৰচেষ্টা আমি ল'ব পাৰোঁ সেই হাতত। আৰু এই দেখি পেলাই আমি নতুন প্ৰজন্ম, পেহী, বৰদেউতা, জেঠাইহঁতৰ ল'ৰা ছোৱালী সকলো মিলি পেলাই সহযোগত আমি এই ঘৰটোৰ প্ৰথম ফেজ, যিটো ফেজ ৱাইজ আমি কৰিছোঁ, সেইটো আমি তাৰ হাতত প্ৰচেষ্টা আমি হাতত ল'লোঁ। আৰু প্ৰথম ফেজটোত আমি ৰেডিঅ' কোঠা, এটা ঐতিহ্যমণ্ডিত কোঠা আমাৰ এই ঘৰটোৰ, সেই ঘৰটো আমি সেই ৰুমটোৰ, সেই কোঠালিটোৰ আমি সংৰক্ষণ কৰিলোঁ। দ্বিতীয়তে, অসমৰ্হি ঘৰ মই প্ৰায় দেখিছোঁ, বিভিন্ন কথা পাতিছোঁ, তেওঁলোকে সংৰক্ষণ কৰা তেওঁলোকে অকণ অসুবিধা বুলি কয়। কিন্তু যদি পৰিয়ালৰ সকলোখিনি মিলি পেলাই যদি একেলগ হৈ পেলাই কৰিব পৰা যায়, মই ভাবোঁ অসমৰ্হি ঘৰবোৰ আমি সংৰক্ষণ কৰিম। আৰু অসমৰ্হি ঘৰ বুলি ক'লে অসমৰ এটা ঐতিহ্য, বিভিন্ন বিজ্ঞানসন্মতভাৱে 1897 চনৰ ভূমিকম্পৰ পাছত ব্ৰিটিছে যেতিয়া ভাবিলে যে এই গোটেই পৰিৱেশটোৰ লগত মিলি খাপ খোৱাকৈ এটা ঘৰ সাজিব পাৰি, এটা ষ্টাইল, যিটো শৈলী এটা, সেইটো আছাম টাইপ বুলি কয়। সেইকাৰণে সেই ঘৰটো তেওঁলোকে সজা আৰম্ভ কৰিলে। আৰু তাৰ কিছুমান ঘৰ এতিয়াও আছে, তাৰ ভিতৰত আমাৰ এই ঘৰটো, সেইখিনি যদিও মেৰামতিৰ প্ৰয়োজন, আমি লাহে লাহে বস্তুখিনি আমি নিজাববীয়াকৈ আমি কৰিব যত্ন কৰিছোঁ। 1927 চনত আৰম্ভ কৰা বুলি কয় আৰু শেষ হৈছিল 35 চনত, অৰ্থাৎ প্ৰায় 90 বছৰ হ'ব, ওচৰ ওচৰি হ'ব হ'ল ঘৰটো। যেতিয়া আমাৰ আজু ককা প্ৰয়াত মুক্তিনাথ শৰ্মা তেখেত খনিকৰ চাহ বাগিচা, ডালিম চাহ বাগিচাৰ বৰমহৰি আছিল, তেখেত আৰু তেওঁৰ পিছত তেওঁ পুত্ৰসকলে মিলি পেলাই, তেওঁলোক স্বাধীনতা সংগ্ৰামী সকলোৱে, চাৰিজন পুত্ৰ মিলি তেওঁলোকে এই ঘৰটো সজাত আগবঢ়াই লৈ গ'ল। এই ঘৰটো প্ৰায় 14টা ৰুম আছে আমি দেখ ল'লোঁ, আৰু তাত বিভিন্ন ধৰণৰ, এতিয়া গোঁসাই ঘৰ বেলেগকৈ, তাৰপিছতে বহা কোঠা, ৰেডিঅ' কোঠা, য'ত ৰেডিঅ' থোৱা আছিলে তাৰ বেলেগকৈ কোঠা, আহল বহল অতি এটা অসমৰ্হি ঘৰ। স্বাধীনতা সংগ্ৰামী ইন্দ্ৰনাথ শৰ্মা আছিল লাহিং অঞ্চলৰ আধুনিক শিক্ষাৰ অন্যতম বাটকটীয়া। তেওঁ পূব যোৰহাটৰ প্ৰথমখন মইনা পাৰিজাত 1959 চনত মাছকুৰি মইনা পাৰিজাত নামেৰে প্ৰতিষ্ঠা কৰি এই গৃহতে শিশুসকলক লৈ অসমৰ লগতে অসমৰ বাহিৰতো অনুষ্ঠান পৰিৱেশন কৰিছিল। ইন্দ্ৰনাথ শৰ্মা আছিল এজন প্ৰকৃতিপ্ৰেমী। তেওঁ এই ঘৰৰ চৌহদতে বিভিন্ন গছ আৰু ফুলৰ বাগিচাৰ সমান্তৰালকৈ এখন চিৰিয়াখানাও খুলিছিল। অৱশ্যে এতিয়া কালৰ গৰাহত সকলো নিঃশেষ হৈ গ'ল। প্ৰয়াত শৰ্মাৰ আছিল দিনলিপি লিখা আৰু কিতাপ পঢ়াৰ অভ্যাস। সেই সময়ৰ বৃহত্তৰ লাহিং অঞ্চলৰ ইতিহাসকে ধৰি অসমীয়া সাহিত্যৰ বিভিন্ন কালজয়ী গ্ৰন্থ ঘৰটোত থকা পুথিভঁৰালত এতিয়াও সংৰক্ষিত হৈ আছে। এই ঘৰটোতে আছিল ৰেডিঅ' ৰখাৰ বাবে এটা আছুতীয়া কোঠা। অঞ্চলৰ
প্ৰথম ৰেডিঅ'টো ইয়াতে থোৱা হৈছিলে, বুচ ৰেডিঅ' এটা, আৰু এটা ঐতিহ্যমণ্ডিত কোঠালী, কাৰণ ইয়াতে এটা সময়ত স্বাধীনতা সংগ্ৰামী দেৱেশ্বৰ শৰ্মা, তিলক গগৈ, ৰামেশ্বৰ ভট্টাচাৰ্য সকলো ইয়াতে আহি তেওঁলোকে ইয়াতে তেওঁলোকৰ ভাতঘৰ স্বৰূপ আছিলে। আৰু লগতে ইয়াৰ প্ৰথম পূব যোৰহাটৰ মইনা পাৰিজাত প্ৰথম ইয়াতে আৰম্ভ হ'ব, মাছকুৰিম সোণালী মইনা পাৰিজাত। আৰু এই উদ্যোগ লৈছিল মোৰ ককা প্ৰয়াত ইন্দ্ৰনাথ শৰ্মাই। তেখেতৰ এটা গোটেই অফিচ ঘৰৰ এনাচিনা আছিলে এই ৰুমটো, কোঠালীটো। আৰু তেওঁ সংগ্ৰহত বিভিন্ন কিতাপ পত্ৰ দিনলিপি তেওঁ সদায় লিখিছিলে। এই অঞ্চলটোৰ এটা ইতিহাস তাত লিপিবদ্ধ আছে, আৰু বিশেষকৈ তেওঁ সংগ্ৰহত থকা কিতাপবোৰ, সেইখিনি মই ভাবিলোঁ এই কোঠালীটো সংৰক্ষণ কৰাৰ লগে লগে মই ভাবিলোঁ যে এইখিনিও এটা কেটলগিং কৰা যায়, কাৰণ কিতাপখিনি এনে থোৱাতকৈ বহুত পুৰণা কিতাপ, আপুৰুগীয়া কিতাপ আছে, সেইখিনি কেটলগিং কৰা হ'ল। মই আপোনালোকক কেইখনমান কিতাপ দেখুৱাব খুজিছোঁ ইয়াত, বিশেষকৈ যে এইখিনি কিতাপ এনেকৈ ইয়াত সজাই থোৱা হৈছে, সজাই পেলাই বিশেষকৈ ইয়াত দেখিছে যে ইয়াতখিনি কেটলগিং কৰা হৈছে, প্ৰায় 300ৰো অধিক আপুৰুগীয়া কিতাপ আছে, এনেকৈ কেটলগিং কৰা হৈছে। আৰু তেখেতৰ এইখন দিনলিপি, ইয়াতে অঞ্চলটোৰ বিভিন্ন কথা ইয়াতে লিপিবদ্ধ হৈ আছে, সেই সময়ত উন্নয়নমূলক কাৰ্য হওক বা শিশুসকলৰ কাৰণে তেওঁ কৰা কাৰ্য ইয়াত গোটেইখিনি আছে। আৰু ইয়াত মইনা মেলৰ শেষ 1959 চনতে আৰম্ভ হোৱা মইনা মেলৰ উদ্যমী যুৱক অভিনিৱেশৰ নেতৃত্বত পৰিয়ালৰ বহু কেইজন উদ্যমী নৱপ্ৰজন্মৰ চেষ্টাত এতিয়া ক্ৰমান্বয়ে প্ৰাণ পাই উঠিছে ঐতিহাসিক গৃহটোৱে। লগতে অসমৰ বিভিন্ন প্ৰান্তত থকা এনেকুৱা ঐতিহ্য বহন কৰা গৃহসমূহ সংৰক্ষণ কৰি স্মৃতিসমূহ সজীৱ কৰি ৰাখিবলৈও পৰিয়ালটোৱে সকলোকে আহ্বান জনাইছে। টিয়কৰ পৰা নিৰ্মলেন্দু পাঠকৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।